যে মই কব বিচাৰিছো অহা ইংৰাজী 2023 বৰ্ষটো তুলা ৰাখিৰ জাতক জাতিকাসকলৰ কেনে ধৰণৰ হ'ব নিশ্চয় বন্ধুসকল অহা ইংৰাজী 2023 বৰ্ষত অৱশ্যে তুলা ৰাখিৰ জাতক জাতিকাসকলৰ যি জন্ম ৰাখি সেই জন্ম ৰাখিতে বহি থাকিব কেতু গ্ৰহ আৰু কেতু গ্ৰহ জন্ম ৰাখিত কিন্তু আৰম্ভণিতে মই ক'ব লগা হৈছে যে কেতু গ্ৰহ জন্ম ৰাখিত বৰ শুভকৰ নহয় কেতু গ্ৰহ জন্ম ৰাখিত থাকিলে নাভিৰ তলত নিম্নাংশত নাভিৰ নিম্নাংশত যিকোনো অসুখ হ'ব পাৰে বিভিন্ন ধৰণৰ অসুখ হ'ব পাৰে নাভিৰ নিম্নাংশত বন্ধুসকল বিশেষকৈ কৃমি ৰোগ কেঁচুমূৰীয়া ৰোগ ইত্যাদি এনেধৰণৰ যদি ৰোগী থাকে তেখেতসকলৰ ৰোগ অৱশ্যে বৃদ্ধি হ'ব পাৰে সামান্য কিছু লোকৰ অৱশ্যে কিডনীৰ ক্ষেত্ৰতো কিছু সমস্যা আহি পৰে যাহওক বন্ধুসকল এই বিষয়ে বৰ এটা চিন্তা কৰিবলগীয়া বিষয় নহয় নিশ্চয়কৈ প্ৰতিকাৰ আছে গোচৰকালীনভাৱে কেৱল জন্ম ৰাখিত কেতু থাকিলে নাভিৰ নিম্নাংশত কিছু অসুখ হোৱাৰ সম্ভাৱনা থাকে তে বন্ধুসকল তুলা ৰাখিৰ জাতক জাতিকাসকলৰ বিশেষভাৱে অৱশ্যে শুভ অহা ইংৰাজী 2023 বৰ্ষটো এইকাৰণেই যে তেখেতসকলৰ যি দীৰ্ঘদিন ধৰি মহাগ্ৰহখনৰ ঢেঁয়া চলি আছিল সেই ঢেঁয়াৰ অন্ত পৰিব ফেব্ৰুৱাৰী মাহৰ আৰম্ভণিতে অন্ত পৰিব মহাগ্ৰহখনিৰ যি ঢেঁয়া মহাগ্ৰহখনিৰ ঢেঁয়াৰ জৰিয়তে তুলা ৰাখিৰ জাতক জাতিকাসকলে দীৰ্ঘদিন ধৰি বিভিন্ন সমস্যাত ভুগি আহিছিলে বিশেষকৈ ঢেঁয়া চলি থকা লোকসকলৰ কোনো ধৰণৰ কৰ্ম সম্পূৰ্ণ হৈ নুঠে বিভিন্ন প্ৰাপ্যৰ পৰা বঞ্চিত হয় নানান ধৰণৰ অসুবিধা কৰি থাকে ঢেঁয়া চলি থকা অৱস্থাত আৰু সেই ঢেঁয়াৰ ইতিমধ্যেই অন্ত পৰিব অহা ইংৰাজী 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ আৰম্ভণিতে অন্ত পৰিব ঢেঁয়া আৰু তেখেতসকলে নিশ্চয় শুভফল লাভ কৰিব বন্ধুসকল মহাগ্ৰহখনীয়ে ৰাখি সঞ্চাৰ কৰি কুম্ভ ৰাখিলৈকে গুচি যাব কুম্ভ ৰাখি তুলা ৰাখিৰ জাতক জাতিকাসকলৰ পঞ্চম স্থান লক্ষ্মী স্থান বুলি কোৱা হ'ব বিদ্যা স্থান বুলি কোৱা হ'ব এনেধৰণৰ আৰু কুম্ভ ৰাখিত মহাগ্ৰহখনি অৱশ্যেই শুভ ভাৱত থাকে যা হওক তথাপিতো মহাগ্ৰহখনি পঞ্চম স্থানত অৱতীৰ্ণ হোৱাৰ লগে লগে বিদ্যাৰ্থীসকলে অৱশ্যেই সুনাম কঢ়িয়াই আনিব পাৰিব বিদ্যাৰ্থীসকলৰ কাৰণে নিশ্চয়কৈ শুভ অহা ইংৰাজী 2023 বৰ্ষটো মহাগ্ৰহখনিয়ে ৰাখি পৰিৱৰ্তন কৰাৰ কাৰণে অৰ্থাৎ পঞ্চম স্থানত অৱতীৰ্ণ হোৱাৰ কাৰণে এটা বন্ধুসকল তুলা ৰাখিৰ জাতক জাতিকাসকলৰ মহাগ্ৰহখনিয়ে কিন্তু পঞ্চম স্থানত অৱতীৰ্ণ হোৱাৰ লগে লগে দৃষ্টিৰো পৰিৱৰ্তন ঘটিব অৰ্থাৎ মহাগ্ৰহখনিয়ে তিনি ঠাইত পূৰ্ণ দৃষ্টি প্ৰদান কৰে এটা হৈছে থকা ঠাইৰ পৰা তৃতীয় স্থান এটা হৈছে থকা ঠাইৰ পৰা সপ্তম স্থান আৰু এটা হৈছে থকা ঠাইৰ পৰা দশম স্থান অৰ্থাৎ বৰ্তমান যেনেধৰণেৰে দৃষ্টি প্ৰদান কৰি আছে সেই দৃষ্টিৰ পৰিৱৰ্তন ঘটিব পৰিৱৰ্তন ঘটাৰ লগে লগে কিন্তু তুলা ৰাখিৰ জাতক জাতিকাসকলক নতুন সমস্যাই দেখা দিব পাৰে তুলা ৰাখিৰ জাতক জাতিকাসকলৰ যিটো দাম্পত্য গৃহ যিটো বিবাহ গৃহ ইতিমধ্যে তাত ৰাহু মহাগ্ৰহ বহি আছে আৰু ৰাহু মহাগ্ৰহ প্ৰায় বছৰটো বহি থাকিব ৰাহু মহাগ্ৰহ সপ্তম স্থানত অৰ্থাৎ দাম্পত্য গৃহ বিবাহ গৃহ যিটো সেই ঠাইত বহি থকাৰ লগে লগে বিভিন্ন ধৰণৰ সাংসাৰিক ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰি দিব পাৰে আৰু বিবাহ বিলম্ব কৰিব পাৰে যিসকল বিবাহ উপযোগী পাত্ৰ প্ৰাৰ্থী তেখেতসকলৰ বিবাহ বিলম্ব ঘটিব পাৰে কিন্তু কথা হৈছে তাতেই আন এটা শক্তি আৱিৰ্ভাৱ হ'ব অৰ্থাৎ ভূতৰ ওপৰত দানৱ অপৰাধী অৰ্থাৎ মহাগ্ৰহখনিয়ে ৰাখি সঞ্চাৰ কৰাৰ লগে লগে সেই দাম্পত্য গৃহটোত কিন্তু পূৰ্ণ দৃষ্টি প্ৰদান কৰিব মহাগ্ৰহখনিয়ে আৰু পূৰ্ণ দৃষ্টি প্ৰদান কৰাৰ লগে লগে দাম্পত্য কলহ বৃদ্ধি পাব পাৰে তুলা ৰাখিৰ জাতক জাতিকাসকলৰ বিবাহ উপযোগী প্ৰাৰ্থীসকলৰ বিবাহ বিলম্ব ঘটাব পাৰে বিভিন্ন ধৰণৰ অসুবিধা ঘটাব পাৰে দাম্পত্য সুখ হানি কৰিব পাৰে মহাগ্ৰহখনিৰ পূৰ্ণ দৃষ্টিয়ে অৰ্থাৎ ৰাহুৰ ওপৰত মহাগ্ৰহখনিৰ পূৰ্ণ দৃষ্টি আৰু অধিক শক্তিশালী হৈ পৰিব পাৰে তে বন্ধুসকল মহাগ্ৰহখনিয়ে থকা ঠাইৰ পৰা যিটো
সপ্তম গৃহ থকা ঠাইৰ পৰা যিটো সপ্তম গৃহ সেইটো হৈছে সিংহ ৰাশি আৰু সেই সিংহ ৰাশিটো তুলা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে আয় স্থান একাদশ স্থান একাদশ স্থান আৰু সেই একাদশ স্থানত মহাগ্ৰহ শনিয়ে পূৰ্ণ দৃষ্টি কৰাৰ লগে লগে তুলা ৰাশিৰ জাতক জাতিকাসকলৰ উপাৰ্জনৰ ক্ষেত্ৰত কিন্তু সমস্যাৰ সৃষ্টি হ'ব পাৰে বিভিন্ন বাধা আহিব পাৰে ইত্যাদি হ'ব পাৰে তদুপৰি বন্ধুসকল মহাগ্ৰহ শনিয়ে ৰাশি সঞ্চাৰ কৰাৰ লগে লগে তুলা ৰাশিৰ জাতক জাতিকা সকলৰ যিটো ধনস্থান যিটো ধনস্থান সেই ধনস্থানতো পূৰ্ণ দৃষ্টি পৰিব সেয়েহে মই কৈছোঁ যে নতুনকৈ সমস্যাৰ উদ্ভৱ হ'ব পাৰে মহাগ্ৰহ শনিয়ে ৰাশি সঞ্চাৰ কৰাৰ লগে লগে এটা হ'ল এটা পৰ্যায়ৰ অন্ত পৰিব অৰ্থাৎ ধেয়া অন্ত পৰিব এইটো এটা খুবেই শুভ খবৰ কিন্তু ধেয়া অন্ত পৰাৰ লগে লগে মহাগ্ৰহ শনিৰ যি দৃষ্টি সেই দৃষ্টি কিন্তু তুলা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে শুভ নহয় অৰ্থাৎ এটা অশুভ পাৰ হৈ যাব আন এটা অশুভ কিন্তু আৰম্ভ হ'ব অহা ইংৰাজী 2023 বৰ্ষটোত সেয়ে বন্ধুসকল তুলা ৰাশিৰ জাতক জাতিকাসকলে অৱশ্যেই মহাগ্ৰহ শনিৰ পূৰ্ণ পৰ্যায়ৰ প্ৰতিকাৰ কৰা আৱশ্যক আৰু তেখেতসকলৰ আৰম্ভণি চোৱা অৰ্থাৎ 2023ৰ আৰম্ভণি চোৱাটো মংগল গ্ৰহটো শুভকৰ হৈ থকা নাই অৱশ্যে গোটেই বছৰটো নহয় কিছুদিন সপ্তমাধিপ যিটো দাম্পত্য গৃহৰ অধিপতি গৃহ সেই অধিপতি গৃহটো থাকিব অষ্টম স্থানত অৰ্থাৎ মংগল গ্ৰহ সপ্তমাধিপতি হৈ অষ্টম স্থানত বহি থকাটো সাময়িকভাৱে তেখেতসকলৰ কাৰণে অশুভ হৈ থাকিব বন্ধুসকল ইয়াৰ পৰৱৰ্তী পৰ্যায়টো এইটো হৈছে কি এপ্ৰিল মাহৰ 22 তাৰিখৰ পৰা অৱশ্যে তুলা ৰাশিৰ জাতক জাতিকাসকলে নিশ্চয়কৈ বিভিন্ন ক্ষেত্ৰত শুভফল লাভ কৰিব এইকাৰণেই যে মহাগ্ৰহ বৃহস্পতিয়ে ৰাশি পৰিৱৰ্তন কৰি মেঘ ৰাশিলৈ যোৱাৰ লগে লগে মেঘ ৰাশি হৈছে তুলা ৰাশিৰ জাতক জাতিকাসকলৰ ইতিমধ্যে মই কৈ থকা সপ্তম গৃহ অৰ্থাৎ দাম্পত্য গৃহ বিবাহ গৃহ তালৈকে বৃহস্পতি গ্ৰহ গুচি যোৱাৰ লগে লগে অৱশ্যে তুলা ৰাশিৰ জাতক জাতিকাসকলে বিভিন্ন ক্ষেত্ৰতেই সহায় লাভ কৰিব বিভিন্ন ক্ষেত্ৰত শুভ হ'ব মহাগ্ৰহ বৃহস্পতিৰ প্ৰভাৱত যি ৰাহু গ্ৰহ বহি আছে তাত সেই ৰাহু গ্ৰহ প্ৰশমিত হ'ব মহাগ্ৰহ শনিৰ পূৰ্ণ দৃষ্টিও যথেষ্ট পৰিমাণে বাধা প্ৰাপ্তি হ'ব সেয়েহে এপ্ৰিল মাহৰ 22 তাৰিখৰ পৰা অৱশ্যে তুলা ৰাশিৰ জাতক জাতিকাসকলে মহাগ্ৰহ বৃহস্পতিৰ জৰিয়তে শুভফল পাবলৈ আৰম্ভ কৰিব বন্ধুসকল বিশেষভাৱে তুলা ৰাশিৰ জাতক জাতিকাসকলে ইংৰাজী 2023 বৰ্ষটোত শনিগ্ৰহৰ বিভিন্ন ধৰণৰ প্ৰতিকাৰ কৰা আৱশ্যক নিশ্চয় শুভফল লাভ কৰিব মহাগ্ৰহ শনিৰ প্ৰতিকাৰ কৰি যিসকল সক্ষম নিশ্চয়কৈ শনিবাৰ পালন কৰি চলিব ব্ৰতানুষ্ঠান কৰিব পাৰে শনিবাৰৰ দিনাখন বিভিন্ন ধৰণৰ মহাগ্ৰহ শনিৰ প্ৰতিকাৰ কৰিব পাৰে পাঞ্চালী পাঠ কৰিব পাৰে তেনেধৰণৰ বা পূজা পাতল কৰিব পাৰে এইবোৰ কৰিব পাৰে ইয়াত বাহিৰেও ৰত্ন হিচাপে অপৰাজিতা নীলম ধাৰণ কৰিব পাৰে তুলা ৰাশিৰ জাতক জাতিকাসকলে নিশ্চয়কৈ শুভফল লাভ কৰিব বন্ধুসকল তুলা ৰাশিৰ বিষয়ে অহা ইংৰাজী 2023 বৰ্ষৰ মই কিছু কথা ক'লোঁ অৱশ্যে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে এই চেনেলটো ছাবস্ক্রাইব